নমস্কাৰ মৰমৰ ষ্টুডেণ্টছ, তোমালোকৰ মৰমৰ চেনেল আসামিজ ইম্পৰ্টেণ্ট চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ মাজত এটা প্ৰি ফাইনেলৰ বিজ্ঞানৰ কুৱেশ্যন পেপাৰ আনিছোঁ ক্লাছ টেনৰ। ছ' তোমালোকৰ কেইদিনমান আগতে এটা প্ৰি ফাইনেল হৈছিল আৰু সেই প্ৰি ফাইনেলৰ এটা কুৱেশ্যন পেপাৰ আনিছোঁ বিজ্ঞানৰ ক্লাছ টেনৰ। গতিকে ছাত্ৰ ছাত্ৰীসকল, এইটো কুৱেশ্যন পেপাৰত বহুত বহুত ইম্পৰ্টেণ্ট, বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন কাটিছে। গতিকে এইটো কুৱেশ্যন পেপাৰৰ পৰা এইবাৰ মেট্ৰিক পৰীক্ষাত কোনকেইটা কুৱেশ্যন 100% কটাৰ সম্ভাৱনা আছে বা কোনকেইটা কুৱেশ্যন কমন আছে, সবিহে তোমালোকক এটা এটাকৈ সুন্দৰকৈ দেখুৱাই যাম। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ মেট্ৰিক পৰীক্ষা আহিবলৈ মাজত মানুহ কেইটামান দিন বাকী আছে। ছ' সেইবাবে আজি তোমালোকৰ মাজত মই এটা প্ৰি ফাইনেলৰ বিজ্ঞানৰ কুৱেশ্যন পেপাৰ আনিছোঁ। গতিকে ইয়াৰ পৰা তোমালোকে কি কি শিকিব লাগিব তোমালোকে সুন্দৰকৈ চাই যোৱা, আৰু মই তোমালোকক কৈ যাম কেনে কোনকেইটা তোমালোকৰ বাবে 2023 বৰ্ষত অৰ্থাৎ এইবাৰৰ বাবে তোমালোকৰ কোনকেইটা 100% কমন হ'ব তোমালোকৰ কাৰণে। ছ' ছাত্ৰ ছাত্ৰীসকল, প্ৰথমতে তোমালোকে শিকিবা শুদ্ধ উত্তৰটো বাছি উলিওৱা। এম চি কুটা প্ৰথমতে আছে, 1 মাৰ্কৰ 20টা আছে। গতিকে তোমালোকে প্ৰথমতে শিকিবা 1 নম্বৰ কুৱেশ্যনটো, মই ছিৰিয়েল নম্বৰ কৈ যাম, তোমালোকে সেইকেইটা শিকিবা। তাৰপিছত তোমালোকে শিকিবা বি নম্বৰটো শিকিবা, এ বি। তাৰপিছত তোমালোকৰ আছে ই নম্বৰ কুৱেশ্যনটো তোমালোকৰ শিকিব লাগিব, বহুত বহুত দৰকাৰী আছে। তাৰপিছত শিকিবা তোমালোকে চোৱা জি নম্বৰ কুৱেশ্যনটো ইম্পৰ্টেণ্ট, এইচ নম্বৰ কুৱেশ্যনটো তোমালোকে শিকিবা। তাৰপিছত তোমালোকে শিকিবা জে নম্বৰ কুৱেশ্যনটো শিকিব লাগিব, এইটো ইম্পৰ্টেণ্ট। তাৰপিছত এল নম্বৰটো যিটো আছে, কেৰ পিছত এল আছে, এইটো তোমালোকৰ দৰকাৰী। পিছত এমটো শিকিবা, লাষ্টৰ এটা কুৱেশ্যন আছে এম, ওৱান ডাইপ্টৰ ক্ষমতাৰ লেন্স এখনৰ ফ'কাছৰ দৈৰ্ঘ্য হ'ল, এইটো ইম্পৰ্টেণ্ট আছে, এইটো শিকিবা। পিছত তোমালোকৰ আছে এন নম্বৰ কুৱেশ্যন, সাধাৰণ চকুৰ স্পষ্ট দৃষ্টিৰ ন্যূনতম দূৰত্ব হ'ল, এইটো লাগিব। তাৰপিছত অ' নম্বৰটো লাগিব, পি নম্বৰটো শিকিবা, কিউ নম্বৰটো শিকিবা, এইটো লাগিব। তাৰপিছত তোমালোকে শিকিবা আৰ নম্বৰটো ইম্পৰ্টেণ্ট আছে, এইটো তোমালোকৰ বহুত বহুত দৰকাৰী আছে। তাৰপিছত তোমালোকৰ আহিছে কিছুমান 2 মাৰ্কৰ, এতিয়া 1 মাৰ্কৰ প্ৰশ্ন, বি এছ এ টাইপ চোৱা, বি এছ এ টাইপ তোমালোকৰ কি কি শিকিব লাগিব। 3 নম্বৰটো শিকিবা, বি এছ এ টাইপ 3 নম্বৰ। তাৰপিছত শিকিবা তোমালোকে 5 নম্বৰ, 6 নম্বৰ, 7 নম্বৰ, 8 নম্বৰ, 9 নম্বৰ, 10 নম্বৰ, 11 নম্বৰ, এইকেইটা তোমালোকে প্ৰশ্ন শিকিবা। তাৰপিছত 13 নম্বৰটো শিকিবা, 12 নম্বৰটো তোমালোকৰ ইম্পৰ্টেণ্ট নহয়। তাৰপিছত তোমালোকে শিকিবা 19 নম্বৰ কুৱেশ্যন, 20 নম্বৰ কুৱেশ্যন, তাৰপিছত 22 নম্বৰটো শিকিব লাগিব, 23 নম্বৰটো ইম্পৰ্টেণ্ট, 24 নম্বৰ, 25 নম্বৰ, 26 নম্বৰ, 27 নম্বৰটো ইম্পৰ্টেণ্ট আছে, আৰু 28 নম্বৰটো ইম্পৰ্টেণ্ট আছে। তাৰপিছত শিকিবা তোমালোকে 32 নম্বৰ, 33 নম্বৰ, 34 নম্বৰ, 32, 33, 34, এইকেইটা ইম্পৰ্টেণ্ট আছে। তাৰপিছত শিকিবা 35 নম্বৰ, 36 নম্বৰ, তাৰপিছত 37, 38 নম্বৰ, এইকেইটা কুৱেশ্যন তোমালোকে শিকিবা, বহুত বহুত দৰকাৰী। ছ' এইকেইটাৰ ভিতৰত কমন পৰা সম্ভাৱনা আছে, বহুত বহুত দৰকাৰী আছে এইকেইটাৰ।